What's up, everybody? Let's try the Zubeen Garg ZG push-up hold. চাওঁ কিমান মিনিট হোল্ড কৰিব পাৰোঁ পুছ-আপ পজিশ্যনত। আজি মই শিকাম যা তই ইয়াত হোল্ড কৰ পুছ-আপ কৰিব নালাগে ই জাষ্ট হোল্ড ইট কিমান মিনিট চাওঁ এইটো ফোনত মই টাইমাৰটো লগাই লৈছোঁ এণ্ড মই স্ক্ৰীনতো টাইমাৰটো দি দিম। অ'কে, লেটছ ষ্টাৰ্ট, কাম অন। Done. 1 minute 30 seconds only. Okay, try কৰিলোঁ। Only 1 minute 30 seconds hold কৰিব পাৰিলোঁ আৰু জুবিন দাই 3 minutes পাৰে। Salute to him. দেখাত যিমান ইজি কৰাত সিমান ইজি নহয়। নৰ্মেল পুছ-আপ হোল্ডটো ইয়াতকৈ বেছি সময় কৰিব পাৰিলোহেঁতেন, বাট ইয়াত যিহেতু গ্ৰিপটো অলপ বেলেগ আছিলে চ' অলপ টাফ হ'ল। একো নাই, বাট নেক্সট টাইম আকৌ ট্ৰাই কৰিম। 3 মিনিটৰ মাৰ্কটো ক্ৰছ কৰিব লাগিব। ঠিক আছে, বাই বাই, চি ইউ।